মোৰ আৰক্ষীৰ বিৰুদ্ধে কথাটো নহয়, আৰক্ষীৰ একাউণ্টেবিলিটিৰ ওপৰতহে কুৱেশ্যনটো উঠাইছোঁ, কথাটো হঠাৎ নহয়। মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার দায়িত্ব লওয়ার পিছত মুখ্যমন্ত্রীগুলো যেতিয়া ড্রাগস ধরবলে কলে যেতিয়া হুড়াহুড়ি ড্রাগস ধরছে, ই একটা ভাল কথা। ড্রাগস মুক্ত এখন অসমৰ সংকল্প মাননীয় মুখ্যমন্ত্রী ডাঙরিয়া ইতিমধ্যে এস পি কনফারেন্সত কৈছে, আর এই আমার একটা লক্ষ্য হওয়া উচিত যে আমার সমাজখন ড্রাগস মুক্ত করব লাগে। কিন্তু মূল প্রশ্নটা এইটাই যে ইমান দিনে এই কথাবিল কেনেকৈ সম্ভব হয়ে আছিল, সেই রেসপন্সিবল আরক্ষী বিষয়াসকলে তেওঁলোকৰ চকুৰ সন্মুখতে কেনেকৈ সুপাৰিক সিন্ডিকেট চলিলে, কেনেকৈ কয়লা সিন্ডিকেট চলিলে, কেনেকৈ গৰু সিন্ডিকেট কৰিলে, এই কথাটোহে আচলতে মই কুৱেশ্যন ৰেইজ কৰিছোঁ। মুখ্যমন্ত্ৰীগৰাকীক ধন্যবাদ জনাইছোঁ যে তেওঁ এই ক্ষেত্ৰত এটা সকলোতকৈ বেছি সক্ৰিয় ভূমিকা গ্ৰহণ কৰিছে। তেওঁলোকে এই কথাটো চাব লাগে পুলিচ বিষয়াসকলে যে তেওঁলোকৰ ৰেছপন্সিবিলিটি বা তেওঁলোক ক'ৰবাত আঁতৰিছে নেকি। তেওঁলোকে পাহাৰ অকল সম্পত্তি পাহাৰৰ কাৰণে সম্পত্তি গঢ়িবৰ কাৰণে তেওঁলোকে এই বেয়া বেআইনী কামবিলাক কৰিবলৈ তেওঁলোকে আচলতে এলাউ কৰিলে নেকি, এই কথাটো কিন্তু বৰ চিন্তনীয় বিষয়। সেইকাৰণে পুলিচ অফিচাৰসকলক মই কৈছোঁ যে ভৱিষ্যত দিনত এনেকুৱা ঘটনা কৰিবলৈ দিব নালাগে, চকুৰ সন্মুখতে অপৰাধ কৰিবলৈ তেওঁলোকে সুযোগ দিব নালাগে। তেওঁ অকল আনন্দ মিশ্ৰ বুলি কথা নহয়, অকল আনন্দ মিশ্ৰৰ জিলাতে হৈছে এই কথাটো নহয়নে, বিভিন্ন জিলাত হৈছে। এই নগাঁও চুপাৰী উদ্ধাৰ কৰিছে, ক'ৰবাত কৈছে আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নিৰ্দেশ দিছে যে কোনো কাৰণে এইবিলাক নহ'ব, তেতিয়া আৰম্ভ কৰিছে। এই তৎপৰতাটো অব্যাহত ৰাখিব লাগে, আৰক্ষীয়ে যিটো সংস্কাৰ অব্যাহত ৰাখিব লাগে। আৰু মই কৈছোঁ যে দুৰ্নীতিপৰায়ণ বহু আৰক্ষী বিষয়া আছে, যিসকলে গুৰু গোসাঁই নামালে, যিসকলে পলিটিকেলি মেনেজ কৰে, যিসকলে ভাবে যে তেওঁলোকে সকলো সৰ্বোচ্চ, সেইসকলকো মই সকীয়াই দিছোঁ ভৱিষ্যৎ দিনত যাতে তেওঁলোকে এনেকুৱা ঘটনা নকৰে। তেওঁলোকক ধৰাটো সম্ভৱ নহয়, ইমানেই চালাক তেওঁলোকে, দেখা নাই এটা এজন অফিচাৰটো ধৰা পৰিলে, কি নাম প্ৰশান্ত দত্ত বুলি, কিমান কোটি টকাৰ হাজাৰ কোটি টকাৰ মালিক, তেনেকুৱা কিমান আছে মানুহ কোনে জানে, যে তেওঁলোকে আজি নামী বেনামী সম্পত্তিৰ অধিকাৰী হৈ আছে। ভৱিষ্যত দিনত আমাৰ চৰকাৰখনে এই কথাটো চকুত ৰাখিব, আৰক্ষী বিষয়াই বেয়া কাম কৰিব নালাগে, তেওঁলোকে এটা সমাজত ৰ'ল মডেল স্থাপন কৰিব লাগে। এই কথাটোৱে মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছে। ড্ৰাগছ যে গৈছে বিভিন্ন ঠাইত, ড্ৰাগছ ধৰা পৰিছে, ড্ৰাগছে যে সেই আৰক্ষী বিষয়াসকলৰ ফেমিলিকো যে গ্ৰহণ কৰিব কিবা গেৰাণ্টি আছে নেকি, গতিকে ভৱিষ্যত দিনত আৰু সুযোগ যাতে নিদিয়ে তাৰ প্ৰতি মোৰ এটা আহ্বান, আৰু মুখ্যমন্ত্ৰীগৰাকী মই ধন্যবাদ জ্ঞাপন কৰিলোঁ। মই ভাৰতীয় জনতা পাৰ্টীৰ সভাপতি পদৰ অধিষ্ঠিত হোৱাৰ কথাটো বিভিন্ন সময়ত বাতৰি কাগজত মই দেখিছোঁ। মই ব্যক্তিগতভাৱে কিন্তু সভাপতি পদটো বিচৰা নাই, বহুত জ্যেষ্ঠ নেতা আছে, বহু বিজ্ঞ লোক আছে, তেওঁলোকে সভাপতি পদত তেওঁলোকক নিযুক্তি দিব, আৰু ইয়াত ভাৰতীয় জনতা পাৰ্টীত আচলতে বিচাৰি যাব নালাগে, বিচাৰি গৈ গৈ থাকিলে লবি কৰা, বিচৰা, নিউজ কৰা, এইবিলাকত আচলতে এটা মই নাই দেখা আজিলৈকে, আজি ইমান দিন দলটোত আছোঁ, এই দলটোৰ শৃংখলাটো ভংগ হয় বুলিহে অনুভৱ কৰিছোঁ। সেইকাৰণে মই যিহেতু নিজে বিচৰা নাই, গতিকে মই কোনো ধৰণৰ ইয়াত আগ্ৰহো প্ৰকাশ কৰা নাই, আৰু কোনো ধৰণৰ কাকো এই সম্পৰ্কে মই আলোচনাও কৰা নাই, আলোচনা কৰাৰ প্ৰয়োজনীয়তা আছে বুলি ভবা নাই। আমি বহুত জুনিয়ৰ আৰু আমাতকৈ বহুত ছিনিয়ৰ লিডাৰ আছে, তেওঁলোকে এইটো আমাৰ দলৰ উৎসৱ, আমাৰ ৰাজ্যিক সমিতি আৰু ৰাষ্ট্ৰীয় সমিতি এইটো সিদ্ধান্ত গ্ৰহণ কৰিব। ভাল সভাপতিটো লাগিবই, কাৰণ চৰকাৰ আছে, চৰকাৰৰ লগত তালমিল কৰা এজন ব্যক্তি লাগিব, চৰকাৰৰ লগত সম্পৰ্ক ৰখা এজন ব্যক্তি লাগিব, ভাল ব্যক্তি লাগিব, আৰু ভাৰতীয় জনতা পাৰ্টিৰ পৰাই ভাল ব্যক্তিজনকে ৰাজ্যিক সভাপতি হিচাপে নিযুক্তি দিয়ে, বা যিকোনো সভাপতি, জিলা সভাপতি হওক, মণ্ডল সভাপতি হওক, বুথৰ সভাপতি হওক, বা অন্যান্য বিষয় বিষয়ে দিওঁতে বহুত সাৱধানেৰে আচলতে দিয়া হয়।